নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম জেনেৰেল ছাইন্সৰ ওপৰত আলোচনা কৰিম যিবোৰ নেকি প্ৰায় কম্পিটিটিভ এক্সামত প্ৰায় আহি থাকে গতিকে যদি মোৰ এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো প্ৰেছ কৰিব যাতে মোৰ সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তে আমি পালন নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটোত দিয়া আছে দ্য কাইনেটিক এনাৰ্জি অফ এ বডি ডিপেঞ্চ আপোন ইয়াত অপশ্যন চাৰিটা দি আছে এ দি আছে মাছ গ্ৰেভিটি এণ্ড হাইট বি টু ইটছ মাছ এলোন চি ডি আছে ইটছ ভেল'চিটি এলোন এণ্ড ডি ডি আছে বথ মাছ এণ্ড ভেল'চিটি ইয়াৰ শৌধটো হ'ব ডি টু বথ মাছ এণ্ড ভেল'চিটি নেক্সট দুই নম্বৰ কুৱেশ্যনটো দি আছে হিউমিডিটি ৰেফাৰ্চ টু অপশ্যন দি আছে ডাইৰেকশ্যন অফ ৱাইন বি টেম্পাৰেচাৰ অৱ দ্য এয়াৰ চি মইচোৰ কণ্টেণ্ট অফ দ্য এয়াৰ দি প্ৰেছাৰ অফ দ্য এয়াৰ ইয়াত শুদ্ধটোতো হ'ব চি টু নেক্সট আমি তিনি নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ দ্য লোড অন এ স্প্ৰিং পাৰ ইউনিট ডিফ্লেকশ্যন ইজ কল এ ষ্ট্ৰিছ বি ফ্লেক্সিবিলিটি চি ষ্টিফনেছ ডি ষ্ট্ৰেইন ইয়াত শুদ্ধ টোতো হ'ব চি টু ষ্টিফনেছ নেক্সট আমি চেনৰ প্ৰশ্নটোলৈ গৈছোঁ এছ এ ট্ৰেইন এপ্ৰ'চেছ আজ দ্য ফ্ৰিকুৱেঞ্চি অৰ শ্ৰীনেছ অফ ইটচ হুইটছ ইনক্ৰিজেছ দ্য ফেনমিনন ইজ এক্সপ্লেইন বাই কুৱেশ্যন মাৰ্ক এ দি আছে বিগ বেং থিয়ৰি বিডি আছে ডাবলাৰ ইফেক্ট চি চাৰ্লেছ ল' ডি আৰচিমেডিছ প্ৰিন্সিপল ইয়াত সৌদ্ধ টো হ'ব বে টু দাব্লাৰ ইফেক্ট নেক্সট আমি পাঁচ নম্বৰ প্ৰশ্নলৈ গৈছোঁ দিয়া আছে দ্য মেক্সিমাম ডিছপ্লেচমেণ্ট অফ এ ভেবৰেটিং বডি ফ্ৰম ইটছ মেইন পজিশ্যন ইজ কল্ড কুৱেশ্যন মাৰ্ক ইয়াত অপশ্যন চাৰিটা দিয়া আছে এ গায়েৰেশ্যন বি ৱেভলেংথ চি এমপ্লিচিউড ডি ইম্পছ ইয়াত সৌৰ্টো হ'ব চি টু এমপ্লিচিউড নেক্সট আমি ছয় নম্বৰ প্ৰশ্নলৈ গৈছোঁ দ্য লেটেষ্ট ডিছকভাৰ্ড ষ্টেট অফ মেটাৰিছ অপশ্যন ছাইটে দিয়া আছে এ চইল্ড বি বছ আইনষ্টাইন কণ্ডেনচেট চি প্লাজমা ডি লিকুইড ইয়াত শুদ্ধ ঋতু হ'ব বি টু নেক্সট আমি সাতনব্বৈ পাৰ্চেণ্টলৈ গৈছোঁ ইয়াত দিয়া আছে দ্য ইউনিট অফ ৱৰ্গিছ এ জোল বি নিউটন চি ৱাট ডাইন ইয়াত শুদ্ধ ৰুতো হ'ব এ টু জোল নেক্সট আঠনব্বৈ পাৰ্চেণ্টটো দিয়া আছে পাৰ্চেক ইজ দ্য ইউনিট অফ অপশ্যন এ ডিষ্টেঞ্চ বি মেগনেটিক ফ'ৰ্চ চি চাইনিং অফ লাইট ডি টাইম ইয়াত শুদ্ধটোৰ উত্তৰটো হ'ব এ টু ডিষ্টেঞ্চ নেক্সট আমি ন নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ ইয়াত দি আছে লাইট ইয়াৰ ইজ দ্য ইউনিট অফ এ ডিচটেঞ্চ বি টাইম চি ইনটেঞ্চিটি অফ লাইট ডি মাছ ইয়াত শুদ্ধ উত্তৰ হ'ব এ টু ডিষ্টেঞ্চ নেক্সট আমি দহ নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ ইয়াত দি আছে হুইচ অফ দ্য ফলয়িং ইজ নট দ্য ইউনিট অফ টাইম ইয়াত অপশ্যন চি আছে এ লিভ ইয়েৰ বি লোনাৰ মণ্ট চি লাইট ইয়েৰ ডি নান অফ দিছ ইয়াত শুদ্ধটো হ'ব চি টু লাইট ইয়েৰ নেক্সট আমি ইলেভেন প্ৰশ্নটো লৈ আহিছোঁ দিয়া আছে দ্য নৰ্মেল টেম্পেৰেচাৰ অফ হিউমেন বডি ইজ এই দি আছে টু হাণ্ড্ৰেড এইট্টি কেলভিন বি টু হাণ্ড্ৰেড নাইণ্টি কেলভিন চি থ্ৰী হাণ্ড্ৰেড কেলভিন ডি থ্ৰী হাণ্ড্ৰেড টেন কেলভিন ইয়াত শুদ্ধটোতো হ'ব ডি টু থ্ৰী হাণ্ড্ৰেড টেন কেলভিন নেক্সট বাৰ নম্বৰ প্ৰশ্নটো দিয়া আছে হুইচ এমং দ্য ফলয়িং উইল পুট ইন টু পিয়'ৰ ৱাটাৰ ইন অৰ্ডাৰ টু পাছ ইলেক্ট্ৰিক কাৰেণ্ট থ্ৰ' ইট ইয়াত অপশ্যন দিয়া আছে এ ক্ৰিঅচিনি বি মাষ্টাৰ্ড অইল চি লেমন জুইচ ডি চুগাৰ ইয়াত সুধটো হ'ব ডি টু চুগাৰটো নেক্সট তেৰ নম্বৰ প্ৰশ্নটো দিয়া আছে হুইচ অফ দ্য ফলয়িং ইজ দ্য বেষ্ট কণ্ডাক্টৰ অফ হিট এ মাৰ্কাৰী বি ৱাটাৰ চি লেডাৰ দি বেঞ্জিন ইয়াত সুদূৰ হ'ব এ টো মাৰ্কাৰী নেক্সট আমি ফ'ৰ্টিন নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ এতিয়া আছে টু থ্ৰিন কনভেক্স লেন্স অফ লোকেল লেংথ ফ'ৰ চি এম এণ্ড এইট চি এম আৰ চেপাৰেটেড বাই ডিষ্টেঞ্চ অফ ফ'ৰ চি এম ইন এয়াৰ দ্য কম্বাইনেশ্যন উইল হেভ দ্য ফ'কেল লেংথ ইয়াত অপশ্যন চাইড এতিয়া আছে এ ফ'ৰ চি এম বি এইট চি এম চি টুৱেলভ চি এম ডি থাৰ্টি টু চি এম শুদ্ধটো হ'ব এ টু ফ'ৰ চি এম নেক্সট আমি একেবাৰে শেষৰ প্ৰশ্নটো লৈ আহিছোঁ ইয়াত দিয়া আছে দ্য স্কাই এপেয়াৰ্চ ব্লু ইয়াত অপশ্যন দিয়া আছে ডিউ টু ডিছপাৰচন ডিউ টু ৰিফ্লেকশ্যন ডিউ টু স্কেয়াৰটিং ডিউ টু ৰিফ্লেকশ্যন ইয়াত শুদ্ধটো হ'ব চি টু ডিউ টু স্কেয়াৰটিং গতিকে আজিৰ ভিডিঅ'টোত ইমানেই আছিলে গতিকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ